নমস্কাৰ প্ৰিয় বন্ধু-বান্ধৱীসকল, আহকচোন আজি মই নতুন এটা ৰেচিপি লৈ আহিছোঁ লেমন লোকেল চিকেন। এয়া লেমন লোকেল চিকেন। বনাব লৈছোঁ। এয়া হ'ল লোকেল চিকেন লৈছোঁ আপোনাৰ 1 কেজি এটা। ধুনীয়াকৈ ধুই মেলি হেৰি কৰি লৈছোঁ, চাফা কৰি লৈছোঁ। আৰু এয়া আপোনাৰ বাটাৰ লৈছোঁ, সৰু পেকেট এটা বাটাৰৰ। এয়া পিঁয়াজ, নহৰু আৰু আদা পেষ্ট বনাই ল'ম। পিঁয়াজ বেলেগে পেষ্ট পিচিম আৰু নহৰু আৰু আদাও বেলেগে পেষ্ট বনাই লৈছোঁ। এয়া পেষ্ট, পিঁয়াজ, নহৰু, আদাৰ পেষ্ট বনাইছোঁ। এয়া মই কুকাৰটো গেছত দিছোঁ। এতিয়া কুকাৰটো গৰম হ'লত এই বাটাৰখিনি মই দি দিছোঁ। বাটাৰখিনি গৰম হৈছে। কুকাৰটো বেছি গৰম হ'লে বাটাৰখিনি দি দিলে বাটাৰখিনি জ্বলি যোৱাৰ চান্স থাকে। সেইকাৰণে মই কুকাৰটো বেছি গৰম হ'ব দিয়া নাই। বাটাৰখিনি দি পেলাই অলপ লৰাই দিছোঁ। এয়া বাটাৰ গলিছে। এয়া বাটাৰখিনি গলিছে। এতিয়া মই ইয়াত পিঁয়াজ পিচা, পিঁয়াজ দিছোঁ 2 চামুচ। পিঁয়াজ 2 চামুচ দিছোঁ, পিঁয়াজৰ পিচা। এয়া নহৰু দিছোঁ 1 চামুচ আৰু এয়া আদাৰ 1 চামুচ দিছোঁ। আদা অলপ সৰহকৈ দিছোঁ। এতিয়া মই ৰঙচুৱা হোৱালৈকে এইখিনি ভাজি থাকিম। যেতিয়ালৈকে ৰঙচুৱা নহয় তেতিয়ালৈকে মই ভাজিম। সম্পূৰ্ণ ভাজ খাব লাগিব। আপোনালোকে যদি নতুনকৈ মোৰ এই চেনেলটোলৈ চাইছে, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাবস্ক্ৰাইব কৰি কাষৰ আইকন বেলটো বজাবলৈ নাপাহৰিব। এয়া মই জিৰা গুড়ি 1 চামুচ দিছোঁ। এয়া ধনিয়া গুড়ি 1 চামুচ দিছোঁ। আৰু এয়া মই জলকীয়া গুড়ি 1 চামুচ দিছোঁ। কিন্তু জ্বলাৰ কাৰণে নহয়, এয়া মই কালাৰটোৰ কাৰণেহে জলকীয়া গুড়ি 1 চামুচ দিছোঁ। গেছটো কমাই লৈছোঁ। কমাই লৈ পেলাই ধুনীয়াকৈ ভাজি আছোঁ। ভাজি হৈ গৈছে সেইখিনি। এতিয়া মই লোকেল চিকেনখিনি দি দিছোঁ। লোকেল চিকেনখিনি দি ধুনীয়াকৈ ভাজিছোঁ। ইয়াত মই নিমখ সোৱাদ অনুসৰি নিমখ দিছোঁ। আপোনালোকৰ সোৱাদ অনুসৰি নিমখটো দিব। এয়া মই ভাজি আছোঁ। দেখিছে চাগে চব মিলি গৈছে। পিঁয়াজ, নহৰু, আদা সেইখিনি মিলি গৈছে। মই এতিয়া ইয়াত অলপ পানী দি দিছোঁ। পানী দি উতলিব দিছোঁ। লৰাই দিছোঁ। তলত লাগি নাযাবৰ কাৰণে লৰাই দিছোঁ। গৰম পানী দিব, এতিয়া ভাল, ঠাণ্ডা পানী নিদিব। এয়া কেনেকুৱা পায় আপোনালোকে মোৰ চেনেলটো চাই, মোৰ ৰেচিপিবোৰ চাই লাইক আৰু কমেণ্ট কৰিলে মই নথৈ আনন্দিত হ'ম। এয়া চিকেনখিনি উতলিছে। উতলাৰ পিছত মই পানীটো অলপ শুহিব দিম। এতিয়া মই কুকাৰৰ ঢাকনিখন লগাই দিম। এয়া উতলি আছে। এয়া কুকাৰৰ ঢাকনিখন লগাই দিছোঁ। গেছটো কমাই দিছোঁ। গেছটো কমাই ভালকৈ সিজিব দিছোঁ। কাৰণ লোকেল চিকেনটো অকণমান টান হৈ থাকে। কোমল হ'বলৈ হ'লে আপোনাৰ হুইচেলটো মৰাব লাগিব 4টামান। মই 4টাই হুইচেল মৰোৱাম। সেইটো প্ৰথমটো হুইচেল মৰোৱাইছোঁ। গেছটো কমাই থৈছোঁ, দেখিছে নিশ্চয়। বঢ়াই নিদিব, হয়তো লাগি যাব পাৰে। এইটো 2 নম্বৰ হুইচেলটো মৰোৱাইছোঁ। এইটো 3 নম্বৰটো হুইচেল মৰোৱাই আছোঁ। আৰু এটা মাৰিব দিম 4 নম্বৰটো। এইটো 4 নম্বৰ হুইচেল মৰোৱাইছোঁ। এতিয়া লাহেকৈ অফ কৰি ঢাকনিখন খুলিছোঁ। অলপ পানীটো শুহিব দিম, কাৰণ কালাৰটো দেখিছে চাগে নিশ্চয়।
নিশ্চয় চাগে আপোনালোকৰ দেখি খাওঁ খাওঁ লাগিছে আপোনালোকে গৰম ভাতৰ লগতো খাব পাৰে ৰুটিৰ লগতো খাব পাৰে মই পানীটো শুহি যাব দিম পানীটো হৈ আছে পানীটো অলপ কমাই দিলে ভাল লাগিব এতিয়া মই পুৰা উতলাই পানীটো কমাই দিম গেছটো বহাই পানীটো উতলিম এয়া গেছটো বহাই দিছোঁ তেতিয়া পানীটো সোনকালে শুহি যাব কাৰণ কুকাৰৰ ঢাকনিখন লগাই থ'লে পানীটো শুহি নাযায় কাৰণে কুকাৰৰ ঢাকনিখন খুলি পানীটো বহাই দিছোঁ এইটো পানীটো শুহিছে দেখিছে নিশ্চয় ধুনীয়া কালাৰো আহিছে ভাল লাগিব নিশ্চয় আপোনালোকৰ সকলোৱে বস্তুটো নিজে ঘৰত বনাই ট্ৰাই কৰিব এনেকুৱা পাই জনাব এতিয়া মই পানীটোৱে দেখিছে নিশ্চয় শুহি গ'ল এতিয়া মই লাহেকৈ গেছটো কমাই নেমু ৰসখিনি দি দিছোঁ নেমু ৰস আপোনালোকৰ সোৱাদ অনুসাৰে আপোনালোকে নেমু ৰসটো দিব মই আধা ফালৰ নেমু ৰসহে দিছোঁ বেছিকৈ দিয়া নাই সকলোৱে হয়তো বেছি টেঙা নাখাবও পাৰে সেইকাৰণে মই আধা ফালহে দিছোঁ আপোনালোকে মোৰ ৰেচিপি মাজে মাজে পাই থাকিব চাব কেনেকুৱা পাইছে জনাব যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধু বান্ধৱীসকলকো দিব শুভাকাংক্ষীক দিব যদি ভাল পায় চাবলৈ দিব আৰু ছাবস্ক্ৰাইব নাই কৰা যদি ছাবস্ক্ৰাইব কৰি কাষৰ আইকন বেলটো বজাই দিব এয়া হ'ল লোকেল লেমন চিকেন নমস্কাৰ